কবিতাৰ শিৰোনাম ৱালপেপাৰখনত জিলিকি উঠা ফটোখন। কথা আৰু আবৃত্তি প্ৰিয়ম্বিকা বৰা। ৰঙা তেজৰ টুকুৰাটোত হোৱা বৰষুণজাকত তোমাৰ ছবি। কাহিনীটোৰ কথাবোৰ তোমাৰ নে আমাৰ? হয়তো আমাৰ। সময়ৰ বুকুত দলিচা পাৰি আমি ৰচা কাহিনীটো সজীৱ হ'ব সৌ সেউজীয়াবোৰৰ মাজত। এজাক ধুমুহা আহিছিল। বিয়াৰ 2 দিন পিছত মোৰ ছাঁ আঁতৰি গ'ল আৰু মই ৰঙীন ৰং আঁতৰাই বগা সাজৰ গৰাকী হ'লোঁ। মই বিধৱাই কৈছোঁ। আজি বহু বছৰ পাছত তুমি আহিছা পুনৰ ৰঙা কাপোৰযোৰত মোক চাবলৈ। আজি নজনাকৈ তুমি তেওঁৰ ঠাই দখল কৰা নাই, নিজৰ ঠাই পৃথককৈ বনালা মোৰ ৰঙা তেজৰ টুকুৰাটোত। আৰু আজি তুমি কৈছা, মই চাই ৰৈছোঁ তেজৰঙী ৰঙীন পৃষ্ঠাবোৰ, য'ত বিচাৰি পোৱা যায় ভৱিষ্যত জীৱনৰ এখন ছবি, যিখন ছবিয়ে কথা কয় মাথো হৃদয়ৰ। মোৰ আশা তাতেই প্ৰাণ পাই উঠক হৃদয়ৰ সেই আধা লিখা দস্তাবেজৰ শেষৰ অধ্যায়টিৰ। সময়ৰ দলিচাত সমাজত বগা সাজটি পিন্ধি সমাজৰ সৈতে বহু যুঁজিলোঁ আৰু এতিয়া নিজৰ পৃথিৱীখন তোমাৰ চকুত দেখা পাওঁ। সেইবাবেই কওঁ, তুমি মোৰ সহযোদ্ধা হোৱা। মোৰ মন আছে, অনুভূতি আছে। মই নিজক হেৰুৱাই পেলাইছিলোঁ, কিন্তু পুনৰবাৰ নিজক বিচাৰি পাইছোঁ। তেৰি প্ৰেমত পৰি গ'লোঁ নজনাকৈ। এতিয়া মোৰ ফোনৰ ৱালপেপাৰখনেও তোমাৰ কথাকে কয়। শেষ বুলিলেই জানো সকলো শেষ হৈ যায়? হৃদয়ৰ অনুভূতিবোৰ আৰু মোৰ সপোনবোৰ যেন হেৰাই গৈছিল। পাহৰি গৈছিলোঁ মই কোন, কিন্তু তুমি মোৰ জীৱনলৈ জোনাক হৈ আহিলা। সমাজৰ সৈতে যুঁজি ফুৰা মইজনীক পুনৰবাৰ নিজক ভাল পাবলৈ শিকালা। এতিয়া মোৰ মৰুভূমি তোমাৰ নামত বৰষুণ হৈছে। তুমি মোৰ আজন্ম প্ৰেমিক। ঐ অভিমানী ছোৱালীজনীৰ আজন্ম প্ৰেমিক তুমি। ঐ শুনা না, ব'লা তিতো এই বৰষুণ জাকত। এতিয়া সৌ দীঘলী পুখুৰীৰ পাৰত খোজ কঢ়াৰ মন নাই। এতিয়া মোৰ মন তোমাৰ সৈতে সন্ধ্যা তৰাৰ গণনা কৰাৰ। কাৰণ এই সময়বোৰ আমাৰ হ'ব, য'ত সপোনবোৰ এটি তৰা হৈ জিলিকি উঠিব। ঐ শুনা না, এতিয়া আকৌ এবাৰ ফোনৰ ৱালপেপাৰখনত তোমাৰ ফটো ৰাখিবলৈ লৈছোঁ। নজনাকৈ তোমাৰ প্ৰেমত পৰি গৈছোঁ। নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে, চোৱানা পৰিলো তোমাৰে প্ৰেমতে। নভবাকে পগলা হৈ